নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক দ্ৰৌপদীৰ 10টা বিস্ময় কথা জনাম, যি হয়তো আপোনালোকে নাজানে। মহাভাৰত হিন্দু কাব্যসমূহৰ ভিতৰৰ এখন কাব্য আৰু সকলো মানুহে এবাৰ হ'লেও মহাভাৰতৰ বৰ্ণনা শুনিছে। সেইকাৰণে আজি মহাভাৰতৰ বিষয়ে কিছু কথা আজি আমি জানি লওঁ আহক। কিছুমান নজনা কথাও আপোনালোকে এই ভিডিঅ'টোৰ যোগেদি সুন্দৰভাৱে জানি ল'ব পাৰিব। এই ধৰ্মগ্ৰন্থ বহু লোকৰ কাৰণে এতিয়াও ৰহস্য হৈ আছে। এই মহাকাব্য ইমানেই পৰিপূৰ্ণ যে সকলোবোৰ টিভিৰ পৰ্দাত দেখুৱাব পৰা নাযায়। এই মহাভাৰতৰ অন্যতম চৰিত্ৰ হ'ল দ্ৰৌপদী। দ্ৰৌপদীৰ বিষয়ে কিছুমান নজনা কথা আজি আমি সুন্দৰভাৱে জানি লওঁ আহক। ভিডিঅ'টো মনোযোগ সহকাৰে শেহলৈকে চাব, তেতিয়াহে সুন্দৰভাৱে বুজি পাব। আৰু যদি ভিডিঅ'টো ভাল লাগে, লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। মহাভাৰতত দ্ৰৌপদীৰ এটা গুৰুত্বপূৰ্ণ চৰিত্ৰ, যাক পৰিচয় কৰি দিয়াৰ কোনো দৰকাৰ নাই। দ্ৰৌপদীৰ চৰিত্ৰটো এগৰাকী সাহসী মহিলাৰ চৰিত্ৰ। তেওঁ কেতিয়াও ভয় কৰা নাছিল আৰু ভুল দিশত কেতিয়াও তেওঁ বিশ্বাস কৰা নাছিল। তেওঁ এগৰাকী দৃঢ়বিশ্বাসী মহিলা। তেওঁ আছিল বহু মৰ্যাদাসম্পন্ন এখন ৰাজ্যৰ প্ৰিয় ৰাজকুমাৰী। তেওঁ সাধাৰণ মানুহ হিচাপে জন্মগ্ৰহণ কৰা নাছিল। দ্ৰৌপদী অগ্নিৰ পৰা জন্ম হৈছিল। এনে কিছুমান ঘটনা আছে যি আপুনি শুনি আচৰিত হ'ব। আহক তেনেহ'লে জানি লওঁ দ্ৰৌপদীৰ অজন কাহিনীসমূহ। দ্ৰৌপদীয়ে কেতিয়াও অত্যাচাৰক নীৰৱে সহ্য কৰিব পৰা নাছিল আৰু সহ্য কৰাটোও তেওঁ বিশ্বাস নকৰিছিল। তেওঁ যেতিয়া অপব্যৱহাৰ পাইছিল তেতিয়া বিচাৰৰ কাৰণে কাকো নোকোৱাকৈ নাছিল। ভীষ্ম, দ্ৰোণাচাৰ্য, কৃপাচাৰ্য আৰু লগতে স্বামীৰ যুক্তিকো নিন্দা কৰিছিল। যেতিয়া তেওঁক বস্ত্ৰহৰণ কৰিছিল, সেই অপমানৰ পৰা ৰক্ষা কৰা নাছিল। যজ্ঞসৈনী নামেৰে পৰিচিত দ্ৰৌপদী এগৰাকী শিশু নাছিল। তেওঁ নিজৰ মাকৰ গৰ্ভৰ পৰা জন্ম হোৱা নাছিল। দ্ৰৌপদী প্ৰাপ্তবয়স্ক ৰূপে জন্মগ্ৰহণ কৰিছিল। দ্ৰৌপদীৰ সৰুকালৰ কোনো লালন পালনৰ কথা কোনো মহাকাব্য নাই। দক্ষিণ ভাৰতত প্ৰচলিত হৈ আছে যে দ্ৰৌপদী মহাকালীৰ অৱতাৰ, যিয়ে অহংকাৰী কৌৰৱক ধ্বংস কৰাৰ কাৰণে আৰু ভগৱান শ্ৰীকৃষ্ণক সহায় কৰিবলৈ তেওঁ জন্মগ্ৰহণ কৰিছিল। দ্ৰৌপদীয়ে প্ৰথমবাৰ জন্মগ্ৰহণ কৰিছিল ৰাৱণক অভিশাপ প্ৰদান কৰা বেদবতী ৰূপে। দ্বিতীয়বাৰ জন্মগ্ৰহণ কৰিছিল সীতা ৰূপে। তৃতীয়বাৰ জন্মগ্ৰহণ কৰিছিল দময়ন্তী ৰূপে। চতুৰ্থবাৰ জন্মগ্ৰহণ কৰিছিল তাৰকনা নলজানী ৰূপে। আৰু শেষৰবাৰ বা পঞ্চমবাৰ জন্মগ্ৰহণ কৰিছিল দ্ৰৌপদী ৰূপে। দ্ৰৌপদীৰ বহুতো নাম। পাঞ্চাল ৰাজকন্যা দ্ৰৌপদীক পাঞ্চালী হিচাপেই বেছিকৈ পৰিচিত। অজ্ঞাতবাসত তেওঁ যেতিয়া আছিল, তেওঁৰ তেতিয়া নাম আছিল খৈৰেন্দী। যেতিয়া দ্ৰৌপদী এজন স্বামীৰ পৰা আন এজন স্বামীৰ কাষলৈ গৈছিল, তেতিয়া অগ্নিৰ মাজেৰে প্ৰৱেশ কৰি তেওঁৰ কুমাৰীত্ব আৰু বিশুদ্ধতা পুনৰ ঘূৰাই পাইছিল। পূৰ্বজন্মত দ্ৰৌপদীয়ে 14টা গুণ থকা স্বামী পাবলৈ মহাদেৱক তপস্যা কৰিছিল। তেওঁ তেনেভাৱে আশীৰ্বাদো পাইছিল, কিন্তু এজন মানুহৰ মাজত ইমান গুণ থকাটো সম্ভৱ নহয়। তেতিয়া তেওঁক মহাদেৱে কৈছিল যে 5জন মানুহৰ মাজত সেই গুণ থাকিব পাৰে। সেইকাৰণে তেওঁ পঞ্চম স্বামী বৰণ কৰিছিল। দ্ৰৌপদীয়ে সদায় ভগৱান শ্ৰীকৃষ্ণক তেওঁৰ সখা বুলি ভাবিছিল। ভগৱান শ্ৰীকৃষ্ণৰ প্ৰকৃত বন্ধু আছিল তেওঁ। যেতিয়া দ্ৰৌপদী ভয়ানক অৱস্থাত আছিল, তেতিয়াই শ্ৰীকৃষ্ণই উদ্ধাৰ কৰিছিল। হয়তো এই ভিডিঅ'টোৰ যোগেদি সুন্দৰভাৱে বুজি পালে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব। তেনেহ'লে আজিলৈ নমস্কাৰ।